জোরহাট আৰু শিৱসাগৰ জিলাৰ হিমামুৰিয়া অঞ্চল জাজি জামুগুৰিৰ কেইজনমান সাংস্কৃতিক মনৰ যুৱক যুৱতীৰ প্ৰচেষ্টাত গঢ় লৈ উঠা নৃত্যম ডান্স একাডেমীৰ কালি প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস জাজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হয়। প্ৰণামিকা নেওগে আগধৰা অনুষ্ঠানত জাজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ উপাধ্যক্ষ দীপ্তি গায়নে বন্তি প্ৰজ্বলন কৰি শুভাৰম্ভ কৰে। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা সদৌ অসম ভিত্তিক সৃষ্টিশীল নৃত্য আৰু বিহু নাচ প্ৰতিযোগিতাৰ উদ্বোধন কৰে সমাজকৰ্মী তথা ৰাষ্ট্ৰীয় বঁটা প্ৰাপক তুষাৰ পালে। প্ৰায় 200+ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাখনত শ্ৰেষ্ঠ প্ৰতিযোগীৰ সন্মান যুটীয়াভাৱে লাভ কৰে আদ্ৰিতা চেতিয়া আৰু আশ্ৰুতি চেতিয়াই। সৃষ্টিশীল নৃত্যত মৌ শাখাত এঞ্জেল অংকিতা পহুচঙী, নিম্ন শাখাত চিন্ময় দেৱী, উচ্চ শাখাত সুমিত চৌধুৰীয়ে প্ৰথম স্থান লাভ কৰে। আনহাতে কেছেট বিহু নাচ প্ৰতিযোগিতাত মৌ শাখাত শৰ্মিষ্ঠা গগৈ, নিম্ন শাখাত আস্থা গগৈ আৰু উচ্চ শাখাত পাহি বৰাই প্ৰথম স্থান দখল কৰে। দলীয় নৃত্যত আমগুৰিৰ শ্যাম কানু নৃত্য দলে শ্ৰেষ্ঠ দলৰ সন্মান লাভ কৰে। উক্ত অনুষ্ঠানতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নৃত্য আৰু মডেলিং প্ৰতিযোগিতাৰ পুৰস্কাৰ প্ৰাপক জামুগুৰিৰ সন্তান আকাংক্ষা খাউণ্ড আৰু দৈনিক অগ্ৰদূত কাকতৰ চেলেংহাটৰ সাংবাদিক দেৱ বিকাশ দত্তক বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। নৃত্য সংস্কৃতিয়ে আজি আমাৰ প্ৰথম বৰ্ষ প্ৰতিষ্ঠা দিৱস প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি সদৌ অসম ভিত্তিক সৃষ্টিশীল নৃত্য আৰু কেছেট বিহু নাচৰ প্ৰতিযোগিতা আমি আজি আৰম্ভ কৰিছোঁ। বৰ্তমান ৰাইজৰ সহায় ভালেই পাইছোঁ। ইয়াত তিনিটা গান নিৰ্বাচিত কৰিছোঁ, মৌ আশা, নিম্ন আশা, উচ্চ আশা
আৰু প্ৰতিটো প্ৰতিভাগাতে আমি 10 জন কৈ নিৰ্বাচিত কৰি প্ৰথম 3 জনক পুৰস্কৃত কৰি লগত টকা আৰু মানপত্ৰ বাকী 7 জনক আমি প্ৰমাণপত্ৰ প্ৰতি হ পুৰস্কৃত কৰিম কিয়কৰ পৰা বিৰাজ বৰা ৰিপৰ্ট অসম টুডে